পাপৰি বিগত তিনিটান দিন ধৰি লক্ষীমপুৰ আৱৰ্ত ভৱনত চি বি আই দলটো ইয়াতে আছিলে আৰু তেওঁলোকে অভিযান কালত বহুখিনি তথ্য লাভ কৰিছে বুলি আমি জানিব পাৰিছোঁ। এক কথাত ক'বলৈ গ'লে জোনমণি ৰাভাৰ মৃত্যুৰ পিছতেই আমিনা খাতুনে যিখন এজাহাৰ দিছিল, মৃত্যুৰ পূৰ্বে যিখন এজাহাৰ দাখিল কৰিছিল লক্ষীমপুৰ সদৰ থানাত, সেই এজাহাৰৰ পুংখানুপুংখ বিশ্লেষণ ইতিমধ্যেই চি বি আই দলটোৱে কৰিছে আৰু প্ৰথম দিনাই চি বি আই দলটো যোৱা 20 তাৰিখে লক্ষীমপুৰ আৱৰ্ত ভৱনত প্ৰৱেশ কৰাৰ পূৰ্বেই আমিনা খাতুনৰ বাসগৃহলৈ গৈছিল আৰু আমিনা খাতুনক নিজৰ বাসগৃহতেই তেওঁলোকে জেৰা চলাইছে। আমিনা খাতুনক প্ৰথম দিনা জেৰা চলোৱাৰ পিছত বিগত 2টা দিন লক্ষীমপুৰ আৱৰ্ত ভৱনলৈ তেওঁক তলব কৰা হৈছে আৰু 2টা দিন বহু দীঘলীয়া সময় তেওঁলোকে জেৰা চলাইছে। লগতে আমিনা খাতুনে যি কথা প্ৰকাশ কৰিছে যে জোনমণি ৰাভাই দাবী কৰা 6 লাখ টকা দিবলৈ তেওঁলোকে গাড়ী বন্ধকত দিয়া হৈছে, লোকৰ পৰা ধাৰলৈ তেওঁলোকে টকা আনি জোনমণি ৰাভাক দিবলগীয়া হৈছিল। গতিকে কোনে কোনে টকা ধাৰলৈ দিছে, কাৰ লগত তেওঁলোকে কথা পাতি গাড়ী বন্ধকত থৈ টকা লৈছিল, গতিকে সেই সকলোকো ইয়ালৈ তলব কৰা হ'ল আৰু বিগত 2টা দিন তেওঁলোকক জেৰা চলোৱা হ'ল। আন এটা দিশলৈ যদি আমি চাবলৈ যাওঁ যে আজগৰ আলিৰ ভাতৃকো ইয়ালৈ আনি জেৰা চলোৱা হৈছে। লগতে লক্ষীমপুৰৰ বঙালমৰাৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক ইয়ালৈ তলব কৰা হ'ল আৰু লালুকৰ চি আইক ইয়ালৈ তলব কৰা হ'ল আৰু তেওঁলোকক বহু সময় ধৰি জেৰা চলালে চি বি আই দলটোৱে। লগতে হাছিনা বেগমক বিগত 2টা দিন আৱৰ্ত ভৱনত বাহৰ পাতি থকা চি বি আই দলটোৱে ইয়ালৈ তলব কৰিলে আৰু হাছিনা বেগমে যিবোৰ তথ্য উদঙাই দিছিল যে নকল সোণ নকল টকাৰ পৰভয়গতা লক্ষীমপুৰত কোন কোন জড়িত হৈ আছে, কোন কোন শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়া জড়িত হৈ আছে, সেই সকলো তথ্য ইতিমধ্যেই চি বি আই দলটোক দিছে আৰু আমি জানিছোঁ যে এখন দীঘলীয়া তালিকা, 17 জনৰ এখন দীঘলীয়া তালিকা হাছিনা বেগমে চি বি আই দলটোক পৰহি অৰ্পণ কৰিছিল। গতিকে সেই সম্পৰ্কত হাছিনা বেগমকো বহুবাৰ তেওঁলোকে জেৰা চলাইছে আৰু হাছিনা বেগম এই ক্ষেত্ৰত কিমান সত্য বা হাছিনা বেগমে যিবিলাক তথ্য পোহৰলৈ আনিছিল সেই তথ্যসমূহৰ কিমান সত্যতা আছে সেয়া তেওঁলোকে পুংখানুপুংখভাৱে বিশ্লেষণ চলাইছে। লগতে প্ৰথমেই যেতিয়া চি আই ডিয়ে যেতিয়া তদন্ত চলাইছিল, চি আই ডিৰ তদন্তকালত বহুকেইটা মোবাইল জব্দ কৰা হৈছিল, চি আই ডিয়ে লক্ষীমপুৰত আহি কি কাম কৰিছিলে সেই তথ্য পাতিবোৰ চি বি আই গ্ৰহণ কৰিছে আৰু চি আই ডিয়ে যেনেকৈ কাম কৰিছে গতিকে চি বি আইয়ে সেই তথ্য পাতিসমূহ লৈ পেলাই তেওঁলোকে পুনৰ নিজা তদন্ত আৰম্ভ কৰিছে। আৰু শেহতীয়াকৈ আমি এটা খবৰ লাভ কৰিছোঁ যে লক্ষীমপুৰ আৰক্ষীৰ হাতত বহুকেইখন নটিচ ইতিমধ্যেই চি বি আই দলটোৱে দি থৈ গৈছে। গতিকে সেই নটিচ কাক দিয়া হৈছে, কালৈ দিয়া হৈছে বা কি তাত আছে সেই তথ্য বৰ্তমানো জানিব পৰা হোৱা নাই। লক্ষীমপুৰ সদৰ থানাত কালি 2 ঘণ্টা ধৰি চি বি আই দলটো আছিলে, চি বি আই দলটোৱে লক্ষীমপুৰ সদৰ থানাৰ কম্পিউটাৰ চেক কৰিছে বুলি আমি জানিব পাৰিছোঁ। লগতে লক্ষীমপুৰ সদৰ থানাৰ বহু নথি পত্ৰ তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিছে। গতিকে এক কথাত জোনমণি ৰাভাৰ মৃত্যুৰ পিছতেই যিবোৰ তথা পোহৰলৈ আহিছে, নকল সোণ নকল টকা জোনমণি ৰাভাৰ বিৰুদ্ধে আমিনা খাতুনে দিয়া এজাহাৰখনৰ সত্যতা নিৰূপণৰ বাবে ইয়াতেই মাৰাথান জেৰা চলোৱা হৈছে আৰু বহু তথ্য পাতি লৈ নগাঁৱলৈ 10:45 লক্ষীমপুৰ আৱৰ্ত ভৱনৰ পৰা চি বি আই দলটো ৰাওনা হৈছে। পাপৰি হয় নীল, এই ক্ষেত্ৰত আৰু এটা কথা আহিব যে 4টা যিহেতু পৃথক পৃথক গোচৰ আছিল, গতিকে 4টা গোচৰেই চি বি আই তদন্ত কৰিব সেই কথা ইতিমধ্যে কোৱা হৈছিল বা ইতিমধ্যে কৰিছে। গতিকে ক'ৰবাত নহয় ক'ৰবাত জোনমণিৰ মৃত্যুৰ যি ৰহস্য সেয়া ভেদ হওঁতে লক্ষীমপুৰৰ এই যিটো চেপ্টাৰ, এই চেপ্টাৰটোৱে হয়তো সহায়ক হ'ব পাৰে। কাৰণ হাছিনা বেগমে কালিৰ দিনটোত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু এখন তালিকা দিছে, যিখন তালিকাত কিন্তু আৰক্ষীৰ বহু শীৰ্ষ পৰ্যায়ৰ বিষয়াৰ নাম সন্নিৱিষ্ট আছে। হয় চাওক পাপৰি, যে হাছিনা বেগমো ধোৱা তুলসীৰ পাত নহয়, আমি এটা কথা কৈছোঁ, হাছিনা বেগমো ধোৱা তুলসীৰ পাত নহয়। পূৰ্বতে হাছিনা বেগম এই নকল সোণ নকল টকাৰ সৈতে জড়িত হৈ আছিলে। হাছিনা বেগমে যিবোৰ তথ্য ইতিমধ্যেই চি বি আই দলটোক শেহতীয়াকৈ দাখিল কৰিছে সেই কথাবোৰৰ সত্যতা কিমান আছে সেয়াও তেওঁলোকে তদন্ত কৰিব। আনহাতে জোনমণি ৰাভাৰ মৃত্যুৰ পূৰ্বেই লক্ষীমপুৰৰ বৰচলালৈ আহি আজগৰ আলিক ইয়াৰ পৰা লৈ যোৱা বুলি আমিনা খাতুনে যিখন এজাহাৰ লক্ষীমপুৰ সদৰ থানাত দাখিল কৰিছিল সেই এজাহাৰখনত কিমান সত্যতা আছে, জোনমণি ৰাভাক সঁচাকৈ তেওঁলোকে গহপুৰত গৈ 6 লাখ টকা দিবলগীয়া হৈছিল নে নাই, কাৰ কাৰ পৰা টকা ধাৰলৈ লৈছে, সেই ব্যক্তিসকলক ইয়ালৈ মাতি আনিছে, কিমান সত্যতা আছে যে তেওঁলোকে টকা ধাৰলৈ লৈ জোনমণি ৰাভাক দি আজগৰ আলিক মোকলাই আনিছিলে, গতিকে সেই প্ৰসংগবিলাক তেওঁলোকে পৰীক্ষা কৰিছে। কিন্তু এটা কথা যে আজগৰ আলি বৰ্তমান জেলত আছে, লগতে নকল সোণ নকল টকাৰ সৈতে জড়িত হৈ থকা বহু ব্যক্তি, হাছিনা বেগমে যাৰ নাম উল্লেখ কৰি আছে, তেওঁলোকো বহু জেলত আছে, গতিকে তেওঁলোকক বৰ্তমান সোধপোছ কৰা হোৱা নাই। কিন্তু আমি যি তথ্য লাভ কৰিছোঁ যে জোনমণি ৰাভাৰ মৃত্যুৰ পূৰ্বেই ইয়ালৈ আহিছিল, তেওঁলোক আহি আজগৰ আলিৰ বাসগৃহলৈ গৈ আমিনা খাতুনে সেই গোটেই তথ্য পাতিখিনি দি লক্ষীমপুৰ সদৰ থানাত যিখন এজাহাৰ দাখিল কৰিছিল তাৰ সত্যতা নিৰূপণ কৰিছে। হয়তো কিছুমান ক্লু ইয়াৰ পৰা চি বি আই দলটোৱে লাভ কৰিছে, লাভলী কাটিয়াৰ নেতৃত্বত থকা যিটো দল ইয়ালৈ আহিছিলে তেওঁলোকে বহু ক্লু লাভ কৰিছে আৰু সেই তথ্য পাতি লৈ তেওঁলোকে নগাঁৱলৈ গৈছে, নগাঁৱতো তদন্ত প্ৰক্ৰিয়া চলাব। গতিকে হয়তো যদি সেই তদন্ত প্ৰক্ৰিয়া আৰু ক্লুৰ লগত মিল থাকে, সামঞ্জস্য থাকে, তেতিয়াহ'লে লক্ষীমপুৰলৈ হয়তো চি বি আই দলটো পুনৰ অহাৰ সম্ভাৱনাও আছে।
হয় নীল আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত